আমি 1917 পৰা আগত দুবছৰ আমি এই মহোৎসৱ পালন কৰিছিলোঁ, কিন্তু বিশেষ কাৰণত কোভিড লোৱাৰ কাৰণে আমি যোৱা দুবছৰ লাষ্ট দুবছৰ কৰিব নোৱাৰিলোঁ। আৰু এইবাৰ পৰিস্থিতি সকলো ফালৰ পৰা উন্নত দেখি আমি এই আমগুৰি জাজি আমগুৰি মহোৎসৱকে আজি উদযাপন কৰিবলৈ আমি লৈছোঁ। ইয়াত কেইদিনীয়া হ'ব কাৰ্যসূচীসমূহ? চাৰিদিনীয়া কাৰ্যসূচী হ'ব। যে আমাৰ ইয়াত সংবাদ মাধ্যম আহিছে জাজি আমগুৰি মহোৎসৱ থলীলৈ, তেখেতলোকক প্ৰথমে আমি নমস্কাৰ জনাইছোঁ। এতিয়া আমি জাজি আমগুৰি মহোৎসৱ 2017 আৰু 18ৰ পৰা আমি অনুষ্ঠান এই জাজি আমগুৰি মহোৎসৱ আমগুৰিত পাতিছোঁ। পৰ্যটনৰ এক নতুন দেশ উন্মোচন কৰিবৰ কাৰণে মাননীয় বিধায়ক মাননীয় সাংসদ মহোদয়ৰ ইয়াত যথেষ্ট সহানুভূতি আছে, অৰিহণা আছে। আৰু তেখেতলোকৰ আমি প্ৰেৰণাতে আমি এই অনুষ্ঠানটো আয়োজন কৰিবলৈ লৈছোঁ। এতিয়া আমাৰ আজি আছিলে লাইফৰ এটা অনুষ্ঠান আৰু আমাৰ নখোৱা ৰাজহুৱা নখোৱা অনুষ্ঠান। আমি প্ৰত্যেক বছৰে ৰাজহুৱা নখোৱা অনুষ্ঠান এই লাইকোটাৰ লগতে আমি পাতি আহিছোঁ। গতিকে আমি আগন্তুক সময়ছোৱাত চাৰিদিনীয়া কাৰ্যসূচী যি 2023 চনৰ 16, 17, 18, 19 এই 16, 17, 18, 19 আমি বিভিন্ন কাৰ্যসূচী লৈছোঁ। বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলক এই নদীৰ লগত একাত্ম কৰিব পৰাকৈ আমি তেখেতলোকৰ মাজত বিদ্যালয়সমূহৰ সমবেত সংগীত, তেওঁলোকৰ নিজৰ বিদ্যালয় একোটা একোটা গীত থাকে, সেই গীতবিলাকৰ এটা প্ৰতিযোগিতা পাতিছোঁ। প্ৰত্যেকটো সেই প্ৰতিযোগিতাত আমাৰ প্ৰথম পুৰস্কাৰ 20,000 টকা, দ্বিতীয় পুৰস্কাৰ 12,000 টকা আৰু তৃতীয় পুৰস্কাৰ 7,000 টকা। আৰু আমাৰ ইয়াত ৰাস মহোৎসৱ হ'ব আৰু আপোনাৰ ভাওনা হ'ব। গতিকে সকলো অনুষ্ঠানতে ৰাইজৰ সহযোগিতা কামনা কৰিছোঁ। আৰু আপোনালোকৰ সংবাদ মাধ্যমে এই গোটেই জাজি আমগুৰি মহোৎসৱৰ এটা অসমজুৰি এটা বাৰ্তা দিবৰ কাৰণে আপোনালোকক বিনম্ৰ অনুৰোধ জনাইছোঁ। ধন্যবাদ।